নমস্কাৰ আখলৰজুতিলৈ সকলোকে স্বাগতম জনাইছো এটা নতুন ৰেচিপিৰ সৈতে মই জিমসি পুনৰ আহিছো আপোনালোকৰ ওচৰলৈ আজি মই বনাব লৈছো বেঙেনাৰ এটা অলপ বেলেগ ধৰণৰ ৰেচিপি আপোনালোক সকলোৱে হয়তো বেঙেনাৰ ফ্ৰাই বেঙেনা পিটিকা খায়ে থাকে নহয় জানো আজি মই বেঙেনাটো অলপ বেলেগ ষ্টাইলত বনাব লৈছো আশা কৰো আপোনালোকে এই ৰেচিপিটো চাই ভাল পাব আৰু যদি ৰেচিপিটো চাই ভাল পায় তেতিয়া মোৰ ৰেচিপিটো লাইক কমেন্ট আৰু শেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যি সকল লোক নতুনকৈ আহিছে তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহকচোন এতিয়া আমি আজিৰ নতুন ৰেচিপিটো ষ্টাৰ্ট কৰো ৰেচিপিটো বনাবৰ কাৰণে মই লৈছো কেঁচা বাদাম 25 গ্ৰাম তিয়াই লৈ গুৰি কৰি লৈছো হালধি নিমখ গৰম মছলা পাউডাৰ ৰেড মিৰ্চ পাউডাৰ জিৰা ধনিয়া পাউডাৰ পিয়াজ এটা নহৰু আদা পেষ্ট বনাই লম কেঁচা জলকীয়া আৰু বেঙেনা 4টা লৈছো সৰু সাইজৰ এতিয়া এটা বাটিত আধা চামুচ গৰম মছলা ৰেড মিৰ্চ পাউডাৰ হালধি নিমখ মিক্স কৰি লৈছো আৰু এতিয়া বেঙেনা কেইটা এনেদৰে মাজে মাজে কাট দি লৈছো আৰু এতিয়া ইয়াত মছলাখিনি ভৰাই লৈছো এতিয়া এখন কেৰাহীত 1 টেবুল স্পুন তেল গৰম হ'বলৈ দিছো আৰু এতিয়া বেঙেনা কেইটা ফ্ৰাই কৰি লৈছো প্ৰায় 80% এতিয়া গ্ৰেভি বনাবৰ কাৰণে একেখিনি তেলতে জিৰা আধা চামুচ আৰু কেঁচা জলকীয়া দুটাও দি লৰাই দিছো এতিয়া ইয়াত আদা নহৰু আৰু পিয়াজৰ পেষ্টটো দি লৰাই লৈছো আৰু এতিয়া ইয়াত আধা চামুচ হালধি ৰেড মিৰ্চ পাউডাৰ গৰম মছলা দি ভালদৰে মিক্স কৰি লৈছো প্ৰায় 1 মিনিট মানৰ পিছত এতিয়া ইয়াত বাদামৰ পেষ্টখিনি দি লৰাই দিছো আৰু এতিয়া বাদামৰ পেষ্টখিনি মছলাখিনিৰ লগত ভালদৰে মিক্স হৈ যোৱাৰ পিছত 1 বাটি পানী দিছো উতলিবলৈ
উতল অহাৰ পাছতে ইয়াত জোখমতে নিমখ আৰু আধা চামুচ ধনিয়া পাউডাৰ দি লৰাই দিছোঁ। আৰু ফ্ৰাই কৰি ৰখা বেঙেনা কেইটা গ্ৰেভিত দি সিজিবলৈ দিছোঁ। আৰু এতিয়া বেঙেনাকেইটা ভালদৰে সিজাৰ পিছতে কেঁচা ধনিয়া ছটিয়াই দি নমাই ৰাখিলোঁ।